এই রং বসন্ত উৎসব আগবঢ়াইছে ফেয়ার এন্ড লাভলি, সহযোগ করেছে এডিশন টি, স্টার আগরবত্তি, ক্যাপস, ওয়েলস্টোন, সাই আর এন এস একাডেমি আর ভরতরাজ। খোপাতে কপ ফুল গুজি লোৱা, হাততে জেতুকা বুলাই লোৱা, আহা সবে মিলি পাতো বিহুৰ মেলা, ৰং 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 বসন্ত উৎসৱ। ঐ খালি কি চৰায়ে কিৰিলি পাৰিলে, ঐ গছৰ গুটি খাব লৈ আমি অসমীয়াই কিৰিলি পাৰিলো, ঐ ঐ বহাগৰ বিহুতি পাই। পুনৰ স্বাগতম জনাইছোঁ ৰং বসন্ত উৎসৱ 2017ৰ মাজুলী। বিহুৰ এই উলহ মালহ পৰিৱেশৰ মাজেৰে অব্যাহত আছে আমাৰ ৰং বসন্তৰ বিভিন্ন প্ৰতিযোগিতাসমূহ। ইতিমধ্যে আপোনালোকেতো দেখিলেই যে মঞ্চ বিহুৰ প্ৰতিযোগিতাৰ আৰম্ভণিৰ লগে লগে কিদৰে প্ৰত্যেকটো প্ৰতিযোগী তলে আহি আমাৰ মঞ্চ কঁপাই তুলিলে। তাতে আকৌ আৰম্ভ হ'ব আজিৰে পৰা দ্বিতীয় পৰ্যায়ৰ ৰং বসন্ত ৰাণী আৰু ৰং বসন্ত বিহুৱাৰ প্ৰতিযোগিতা। তেনেহ'লে আহকচোন দৰ্শকসকল, আমি পলম নকৰি প্ৰথমে আগবাঢ়ো মঞ্চ বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ প্ৰতিযোগী হৈছে বান্দৰ দুৱাৰ জাগৰণ বিহু দল। Hey!
মাজুলি, একো মহল বৰ মাজুলি, একো মহল বনৈ সৰগৰৈ শুৱনি তৰা দেখি হে বিহুতলি শুৱনি আমাৰে এ নাচনি ঐ আমাৰে এ নাচনি ঐ I'm sorry.
সঁচাকৈ আৰম্ভণিতে একেবাৰে মঞ্চ কঁপাই তুলিলে, নহয়নে বাৰু? পিছে বিচাৰকসকলে বা কি কয়? তেনেহ'লে আহক, পলম নকৰি আমি বিচাৰকৰ কাষলৈ আহোঁ, নে কি কয়? মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন্দাৰ ওচৰলৈ। ভৱেন্দা, আৰু এজন বিহুৱা নামতি বৰ প্ৰয়োজন হৈছে। এই বিহুৱাজনে যিজনে নাম গাই আছে সিফালে ইংগিতো দিছে যে ধৰ মই নোৱাৰিছোঁ, কিন্তু সিফালে ধৰিবলৈ মানুহ নাই। গতিকে আৰু এজন বিহুৱা নামতি ল'ব ভাল হ'ব, আৰু এই ভাল হোৱাই আপোনালোকৰ সাৰ্থকতা কঢ়িয়াই আনিব। আমাৰ বহুত বহুত শুভেচ্ছা আছে। সীমাবা, নাচনীখিনিক কওঁ, হেৰি যেতিয়া মানে খৰ হয় নাচটো যাব সময়ত কি হয় সামৰণি ফাললৈ, এনেকৈ যদি যাবলৈ অসুবিধা হৈছে, তালটো কাটা গৈছে, দেখিবলৈ অশুৱনি হৈছে, তেতিয়া লাহে লাহে কঁকালত ধৰি ঘূৰি ঘূৰি তালটো কঁকালত লৈ গ'লেও বেছি ধুনীয়া লাগিব বুলি মই ভাবোঁ। বাকী বেয়া হোৱা নাই, চেষ্টা কৰিছা, বহুত ধুনীয়া হৈছে, আগলৈ আৰু চেষ্টা কৰা, আৰু ভাল হ'ব। জীৱনদা, একেটা কথাত ঘৰ নহয়, অৰ্থাৎ এই আমাৰ পৰা সোঁহাতৰ বিভাজনে যিমান কষ্ট কৰিছে, আখৰা অকণমান বেছি হ'ল নি বাৰু? বেছি নাই হোৱা, বেছি নাই কৰা যদি মাতটো কেনেকৈ ভাগি গৈছে? বেছি কৰাৰ কাৰণে ভাগিছে চাগে। অঁ, সেইকাৰণে ক'লোঁ এটা খুঁটাত ঘৰ নহয়, খুঁটা আৰু লাগিব। বিহু ক'লে ভালেই হৈছে, আৰু ভাল কৰিব লাগিব। সেই যে মই যে ক'লোঁ এটা খুঁটাত ঘৰ নহয়, খুঁটা আৰু পুতিব লাগিব। ধন্যবাদ। জাগৰণ বিহু দল, ইমান সুন্দৰ সুন্দৰ মন্তব্য, আশা কৰিছোঁ পৰৱৰ্তী পৰ্যায়লৈকেও আপোনালোক সুন্দৰকৈ যাতে আগবাঢ়ি যাব পাৰে, শুভকামনা থাকিল। দৰ্শকসকল, এতিয়া আহকচোন মঞ্চ বিহুৰ প্ৰতিযোগিতাৰ পৰা অলপ আঁতৰি আমি দ্বিতীয় পৰ্যায়ৰ ৰং বসন্তৰাণী প্ৰতিযোগিতালৈ আগবাঢ়ো। কিন্তু এই প্ৰতিযোগিতালৈ আগবঢ়াৰ আগতে এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে আহকচোন দৰ্শকসকল, পলম নকৰি আমি আগবাঢ়ো দ্বিতীয় পৰ্যায়ৰ ৰং বসন্তৰাণী প্ৰতিযোগিতাৰ মাজলৈ। এই দ্বিতীয় পৰ্যায়ৰ ৰং বসন্তৰাণী প্ৰতিযোগিতালৈ বিচাৰকসকলে বাছনি কৰি উলিয়াইছে 5 প্ৰতিযোগীক। তেনেহ'লে আহক, পলম নকৰি আমি আমাৰ প্ৰথমগৰাকী প্ৰতিযোগীক মঞ্চলৈ আমন্ত্ৰণ কৰোঁ, আৰু তেওঁ হৈছে দুলীয়াজানৰ মৌচুমী তাই।
প্ৰথমে অভিনন্দন দ্বিতীয় পৰ্যায়লৈ বাছনি হোৱাৰ বাবে। ধন্যবাদ। কি কৰোঁ, বিচাৰকৰ কাষলৈ যাওঁ ন? হয়, তেনেহ'লে আহক দৰ্শকসকল, আমি পোনে পোনে বিচাৰকৰ ওচৰলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন দাৰ ওচৰলৈ। আগতকৈ ভাল হৈছে, আৰু ভাল হ'ব লাগিব যদি পাওঁ। সীমাবা, সুন্দৰ প্ৰদৰ্শন, খুবেই ভাল পাইছোঁ। আগলৈ আৰু আশা কৰিছোঁ, যিহেতু দ্বিতীয় পৰ্যায় যেতিয়া, হয় নহয়, দ্বিতীয় পৰ্যায় তাৰপিছত যদি আৰু ভাল হয় পিছলৈ ভাবিম আমি কি কৰোঁ। জীৱনদা, মৌচুমী তাই, হয় চে, কি যে কৰিলা, অন্ততঃ সেই কথাষাৰৰ পৰা বাচি গৈছা, ভাল লাগিছে। ধন্যবাদ মৌচুমী তাই, সুন্দৰ মন্তব্য। শুভকামনা থাকিল পৰৱৰ্তী পৰ্যায়লৈ যাতে এনেদৰে আগবাঢ়ি যাব পাৰা। দৰ্শকসকল, আমাৰ দ্বিতীয় পৰ্যায়ৰ ৰং বসন্ত ৰাণী প্ৰতিযোগিতা আপোনালোকে নিশ্চয় উপভোগ কৰিলে, নহয়নে বাৰু? তেনেহ'লে আহক আমি এবাৰ পুনৰ উভতি যাওঁ মঞ্চ বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ। কিন্তু আমাৰ অন্তিমটো প্ৰতিযোগী দলক মঞ্চলৈ আমন্ত্ৰণ কৰাৰ আগতে এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে আহক পলম নকৰি আমি আগবাঢ়ো মঞ্চ বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ মঞ্চ বিহুৰ প্ৰতিযোগিতাৰ প্ৰথম পৰ্যায়ৰ অন্তিমটো প্ৰতিযোগী দল হৈছে গুৱাহাটীৰ সমন্বয় ক্ষেত্ৰ বিহু দল। বাঢ়িলে মইনা মাছৰো জানো উঠিলে, আমাৰে ঐ নাচনি দেখি হৈ সাজি কাচি আহিলে, চকুলৈ কিছা পাওঁতে সোমাই পদুমৰে কলিতি, মুখলৈ কিছা পাওঁতে সোমাই নিচিকিয়া হাঁহিতি, ঐ মাগুৰ পদনি গলি হে বাহরে দেহি ঐ লাহরি, হে গগনা দেহি ঐ লাহরি, হুই গগনা দেহি ঐ গগনা ঐ কি হে রে, হে গগনা ঐ কি হে রে বা, হে দুপালে হে দুসাদি দেহি ঐ মাঝতে,
এসতি দেহি ঐ মাজতে ঐ এসতি দেহি ঐ উখাহরে টিপতে ঐ উখাহরে টিপতে কানিমুনি পরতে হেচালয় পাঁচ বাদির জগনাই ওই করুতে হয় ও হাজুয়া সঘনাই ওই কুটু হাজে পুতিলে বাপেরে কুটু হাজে পুতিলে বান ওই করা পাহিতে হেচালয় চিঠিখন মই থৈছিল ওই চিঠিখন মই থৈছিল ওই পড়িলো বাপের ওই পড়িলো গে বাপের এ হাতত লিলি বাসন্তি মনতে মোর অশান্তি শনির প্রকোপ পড়িছে হয় শনির ছায়া পড়িছে মোর ছিল
সঁচাকৈ খুব সুন্দৰ আৰু খুব আকৰ্ষণীয় নহয়নে? পিছে বিচাৰকক বা কিমান আকৰ্ষণ কৰিব পাৰিলে? পলম নকৰোঁ, আমি পোনে পোনে বিচাৰকৰ কাষলৈ যাওঁ। মই প্ৰথমে যাব বিচাৰিছোঁ ভৱেন দাৰ ওচৰলৈ। ভৱেন দা, মঞ্চ বিহু বুলি ক'লে কি বুজিছা নো তোমালোকে? কোনোবা এজনে মোক অকণমান কৈ দিয়া। যিহেতু এতিয়া মঞ্চ বিহুৰ প্ৰচলনটো চলি আছে, মঞ্চ বিহু বুলিলে আমি আমাৰ মঞ্চখন, বিহুৰ যিখন মঞ্চ থাকে সেইখন আমি শুৱনি কৰি তোলাটোকে আমি বুজোঁ, যাতে আমাৰ বিহুৰে আটক ধুনীয়া কৰি তুলিব পাৰোঁ। বিহু নাচটোৰে আমাৰ বিভিন্ন ধৰণৰ কিছুমান শৈলী দেখুৱাই পেলাই আমি ৰাইজক আমোদ প্ৰমোদ দিব পাৰোঁ, সেইটোকে আমি বুজোঁ। মানে ডেকা গাভৰু যিখন মুকলি বিহু হয়, আগৰ মুকলি বিহু আছিলে, সেইখন মঞ্চ বিহুলৈ আহি মঞ্চ বিহু নাম পাইছে, সেইখনেই মঞ্চ বিহু। ঠিক আছে, বুজি পোৱাৰ কাৰণে ধন্যবাদ। ধন্যবাদ ছাৰ, তোমালোকলৈ আমাৰ বহুত বহুত শুভেচ্ছা আছে। সীমাবা, অতি সুন্দৰ। জীৱন দা, ভাল হৈছে, তাতোকৈ ভাল পাইছোঁ, মই অন্তৰৰ পৰা ভাল পাইছোঁ। সমন্বয় নামটোৰ লগত সংগতি ৰাখি এটা সমন্বয়ৰ অন্তৰ বিহু নাম লৈ লোৱা হৈছে। দলটোৰ উজ্জ্বল কামনা কৰিলোঁ। ধন্যবাদ। ধন্যবাদ ছাৰ। এনেকৈ পৰৱৰ্তী পৰ্যায়লৈ সুন্দৰকৈ আগবাঢ়ি যাব পাৰা মোৰ তৰফৰ পৰা থাকিলে অশেষ শুভকামনা। এইবাৰ আহক আমি আগবাঢ়ো দ্বিতীয় পৰ্যায়ৰ বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ। কিন্তু তাৰ আগতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ। তেনেহ'লে আহক দৰ্শকসকল, পলম নকৰি আমি আগবাঢ়ো দ্বিতীয় পৰ্যায়ৰ ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ ৰং বসন্ত বিহুৱা প্ৰতিযোগিতাৰ প্ৰথমগৰাকী প্ৰতিযোগী হৈছে শিৱসাগৰৰ গৌতম শইকীয়া। Yeah.
সুতুলি ও মাটি ইরে সুতু প্ৰথমে অভিনন্দন দ্বিতীয় পৰ্যায়লৈ বাছনি হোৱাৰ বাবে। তেনেহ'লে পলম নকৰি আমাৰ বিচাৰকৰ ওচৰলৈ যাওঁ ন। মই প্ৰথমে যাব বিচাৰিছোঁ জীৱন দাৰ কাষলৈ। প্ৰথম পৰ্যায়ৰ খুঁটিনাটি আহবোৰ গুচাই অনাৰ কাৰণে ভাল লাগিল, ধন্যবাদ। ভৱিষ্যতলৈ আৰু আশা থাকিল। সীমাবা সুন্দৰ, প্ৰথম পৰ্যায়ত আমি যিখিনি আওৰাই দিছোঁ সেইখিনি মানি লোৱাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু আগলৈ আশা কৰিছোঁ এতকৈ ভাল চাবলৈ পাওঁ। ভৱেন দা ভাল হৈছে, কিন্তু যুদ্ধখনটো কি হৈছে? যুদ্ধখন এতিয়া ভাই গৈছে,
গতিকে আৰু তুমিও বাঢ়ি যাব লাগিব, আমাৰ শুভেচ্ছা আছে। ধন্যবাদ গৌতম শইকীয়া, আপুনি যাতে পৰৱৰ্তী পৰ্যায়লৈ আৰু আগবাঢ়ি যাব পাৰে মোৰ তৰফৰ পৰাও থাকিল অশেষ শুভকামনা। দৰ্শকসকল, দেখিলেই নহয় কিদৰে মঞ্চ বিহুৰ প্ৰতিযোগিতাই আমাৰ ৰং বসন্তৰ মঞ্চ কঁপাই থৈ গ'ল। তাতে আকৌ আৰম্ভ হ'ল দ্বিতীয় পৰ্যায়ৰ ৰং বসন্তৰাণী প্ৰতিযোগিতা আৰু ৰং বসন্ত বিহুৱা প্ৰতিযোগিতা। কোন হ'ব শ্ৰেষ্ঠ এই কথাৰ বিচাৰ কৰিবলৈ আমাৰ বিচাৰক মণ্ডলী আছেই, পিছে বিচাৰ আপোনালোকেও কৰিব লাগিব। আৰু বিচাৰ কৰিবলৈ আপোনালোকে চাই থাকিব লাগিব ৰং বসন্ত উৎসৱ 2017, কিয়নো এতিয়া মোৰ সময় হৈছে আপোনালোকৰ পৰা বিদায় লোৱাৰ, কিন্তু প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক লগ পোৱাৰ পুনৰ এই একেটা সময়তে এই একেটা অনুষ্ঠানতে ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্ৰি। ফেয়াৰ এণ্ড লাভলী ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলী, সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তী, কেপছ, ৱাইল্ডষ্টোন, সাই আৰ এন এছ একাডেমী আৰু ভৰতৰাজ।